Big breaking news, Sivsagarot Arukhir encounter. Eibar Arukhir encounter o ghotona Sivsagarot, Sivsagarot Bikrampur, Sarialit encounter, Pallab Gogoi namor ejon gulibiddho, Sivsagarot Kuanpurot ghor Pallabor, Gorikhagarot bisporonot Pallab jorito thokar sandeh kora hoise. Ei muhurtot big breaking news etar pisot to breaking news ahise Ujoni Oxomor pura, efale Tinisukiyat gulibiddho hoise tinijonkoi jubok aru eibar Sivsagar Arukhir encounter. Sivsagarot Bikrampur Sarialit ei encounter o ghotona songhotito hoise Pallab Gogoi namor ejon jubok gulibiddho hoise Sivsagarot Kuanpurot ghor Pallabor Gorikhagarot bisporon jua 9 December Gorikhagarot songhotito hoisil eta bisporon je bisporonor daitto Alpha Swidhane swikar korisil Alpha Swadhinor daitto swikar aru tar pisot Gorikhagarot byapok obhijan cholua hoisil hei ghotonar khote jorito thoka 4 jon jubokok itimodhe greftar kori jeloloi preron kora hoisil aru tar pisot eya encounter ghotona 9 December Gorikhagarot bisporonot jorito thokar sandehot Pallab nabor ejon jubokok encounter Sivsagar arukhir আমি পুনপটিয়া সম্প্রচারত সংযুক্ত হৈছো শিবহাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ সৈতে প্ৰদীপ হবিখেক জানিব বিচাৰিম এফালে তিনিচুকিয়াত গুলিবিদ্ধ হৈছে তিনিজনকৈ যুৱক আৰু আনফালে শিবহাগৰত গৰিখাগৰ বিস্ফোৰণৰ সৈতে জড়িত থকাৰ সন্দেহত এই গুলীচালনাৰ ঘটনা এনকাউণ্টাৰৰ ঘটনা হয় জয়ন্ত আসল জোৱা নিখা এতিয়াও কিন্তু আৰক্ষী শিবহাগৰ জিলা আৰক্ষী যদিও এই সন্দৰ্ভত এই মুহূৰ্তলৈকে কোনো ধৰণৰ আনুষ্ঠানিকভাৱে একো প্ৰকাশ তথ্য প্ৰকাশ কৰা নাই কিন্তু আমি যি খবৰ লাভ কৰিছো সেই অনুসৰি নিখা আলফা স্বাধীনৰ সদস্যৰ সন্দেহত এজনক এনকাউণ্টাৰ কৰা হৈছে আৰু তেওঁৰ নাম আমি অসম চিকিৎসা মহাবিদ্যালয়ৰ পৰা লাভ কৰা তথ্য অনুসৰি পল্লব গগৈ বুলি জানিব পাৰিছো আৰু শিবহাগৰৰ বিক্ৰমপুৰ চাৰিআলিত এই ঘটনা সংঘটিত হোৱা বুলি আমি জানিব পাৰিছো আৰক্ষীয়ে যদিও কৰা নাই কিন্তু অসম চিকিৎসা মহাবিদ্যালয়ৰ এক সূত্ৰৰ পৰা লাভ কৰা খবৰ অনুসৰি পল্লব গগৈ নামৰ সেই লোকজনক ভৰ্তি কৰা হৈছে কিন্তু আৰক্ষীয়ে এই কথা স্বীকাৰ কৰিছে যে তেওঁলোকে অভিযান চলোৱা বুলি যোৱা নিশা অভিযান চলোৱা বুলি এই কথা সদৰি কৰিছে কিন্তু এই সন্দৰ্ভত আচলতে কোন গুলিবিদ্ধ হৈছে তাক স্পষ্ট কৰা নাই যদিও আমি লাভ কৰা তথ্য অনুসৰি পল্লব গগৈ নামৰ এজন যুৱক গুলিবিদ্ধ হৈছে আৰু তেওঁক অসম চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰা হৈছে বৰ্তমান তেওঁৰ স্বাস্থ্যৰ কেনে সেই সন্দৰ্ভত আমি বিশেষ তথ্য লাভ কৰা নাই কিন্তু ভৰ্তি কৰা হৈছে বুলি আমি স্পষ্ট তথ্য লাভ কৰিছোঁ আৰু এই সন্দৰ্ভত শিৱসাগৰ জিলা অতিৰিক্ত আৰক্ষী অধীক্ষকৰ সৈতে আমি যোগাযোগ কৰিছিলোঁ যে এনেকুৱা ধৰণৰ কিবা ঘটনা সংঘটিত হৈছে নেকি তেওঁ কৈছে যে অভিযান এটা চলি আছে আমি কিছু সময়ৰ পিছত আনুষ্ঠানিকভাৱে জনাম বুলি তেওঁ সদৰি কৰিছে গতিকে কিছু সময়ৰ পিছত স্পষ্ট হ'ব কিন্তু এনকাউণ্টাৰ যে হৈছে সেয়া প্ৰায় নিশ্চিত সেই খবৰ আমি লাভ কৰিছোঁ আৰু এজনক পল্লৱৰ ঘৰ ক'ত কুৱাৰপুৰ কুৱাৰপুৰত বুলি জানিব পৰা হৈছে কেনেভাৱে জড়িত আছিল পল্লৱ শিক্ষণবত কিবা তথ্য জানিব পৰা হৈছে প্ৰদীপ কাৰণ ইয়াৰ পূৰ্বেও 9 ডিচেম্বৰৰ এই বিস্ফোৰণৰ সৈতে জড়িত থকাৰ সন্দেহত 4 জন যুৱকক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰা হৈছিল হয় জয়ন্ত আচলতে বিক্ৰমপুৰ চাৰিআলি হ'ল কুঁৱপুৰ মজাৰে এটা এডোখৰ ঠাই কুঁৱপুৰ মজাৰে অন্তৰ্গত আৰু সেই যুৱকজনক তাতে আচলতে তেওঁক এনকাউণ্টাৰ কৰা হয় আৰু আচলতে শেহতীয়াকৈ যি ধৰণৰ আচলতে আলফা স্বাধীন আৰু অসম আৰক্ষীৰ মাজত যি বিতৰ্ক হৈ আছে তাৰ পিছত আলফা স্বাধীনে নিজৰ আচলতে শক্তি প্ৰদৰ্শন কৰিবলৈ আচলতে কেইবা ঠাইতো আচলতে বিস্ফোৰণ সংঘটিত কৰা বুলি তেওঁলোকে স্বীকাৰ কৰিছিল তাৰ পিছতে গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছিলে সেয়া আমি জানো যে অসম আৰক্ষী সঞ্চালক প্ৰধানৰ নেতৃত্বত গুৰুত্বপূৰ্ণ বৈঠক হৈছিল আৰু নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰাৰ বাবে সকলো আৰক্ষীকে জিলা আৰক্ষী অধীক্ষকসকলক নিৰ্দেশ দিছিলে আৰু তাৰ পিছৰ পৰা ব্যাপক তালাচী শিৱসাগৰত অব্যাহত আছে দিন ৰাত একাকাৰ কৰি আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে আৰু তাৰ মাজতে যোৱা নিশা এনেধৰণৰ ঘটনা সংঘটিত হৈছে পৰৱৰ্তী পৰ্যায়ত আচলতে স্পষ্ট হ'ব পৰা যাব সেয়া প্ৰকৃততে আলফা স্বাধীনৰ সদস্য নে আন কোনো সন্দেহত কিন্তু এই মুহূৰ্তলৈকে আমি যি খবৰ লাভ কৰিছোঁ সেয়া আলফা স্বাধীনৰ সদস্যৰ সন্দেহতে তেওঁক গুলি এনকাউণ্টাৰ কৰা হৈছে বুলি আমি খবৰ লাভ কৰিছোঁ
নিশ্চয় ধন্যবাদ প্রদীপ এই মুহূর্তে ধন্যবাদ জানাইছো দৃষ্টি রাখব প্রতিটি আপডেট আমি লাভ করিম আরক্ষী এটাও কোনো কথা প্রকাশ করা নাই খন্তেক সময় পিছতে এই সন্দর্ভত আরক্ষী জানাব বলে জানিব পৰা হৈছে নিশার ভাগত এই এনকাউন্টারের ঘটনা সংঘটিত হয় শিবসাগর আরক্ষী কৈছে যে এটা অভিযান চলি আছে গতি কি অভিযান আছিল আর সেই অভিযানতে এইজন যুবক গুলিবিদ্ধ হল নাকি সকলখিনি কথা খন্তেক সময় পিছতে শিবসাগর আরক্ষী প্রকাশ করব কারণ শিবসাগর আরক্ষীর হাতত কিছু তথ্য ইনপুট আছিল যে হাতে হাতে গ্রেনেড লৈ বর্তমান আলফা স্বাধীন সদস্য প্রবেশ করেছিল আনকি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়ও সেই কথা প্রকাশ করেছিল যে গৃহ বিভাগের হাতত তথ্য আছে হাতে হাতে গ্রেনেড লৈ অসমত প্রবেশ করেছে আলফা স্বাধীন গতি সেই অভিযান তীব্রতর করে তোলা হয়েছে আর তার মাজতে দুটাক ঘটনা সংঘটিত হল এটা তিনিচুকিয়াত আনটো শিবসাগর তিনিচুকিয়াত তিনজন যুবক গুলিবিদ্ধ হল আরক্ষীর গুলিত আনহাতে শিবসাগরতো এনকাউন্টারের নিশ্চিত খবর এই মুহূর্তে আমাক জানাইছে আমার সাংবাদিক প্রদীপ গগৈ যত পল্লব নামের এজন যুবক গুলিবিদ্ধ হয়েছে ন ডিসেম্বরের গৌরীসাগর বিস্ফোরণত জড়িত থাকার সন্দেহত এই এনকাউন্টার